নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই গীতাশ্রী ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কিশোৰ কিশোৰী নিৰুদ্দেশৰ ঘটনা এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো হৈছে ৰাজ্যত উদ্বেগজনক হাৰত বাঢ়িছে এই কিশোৰ বা কিশোৰী নিৰুদ্দেশৰ ঘটনা কৰবাত এটা দুষ্ট চক্ৰ যেন সক্ৰিয় হৈ উঠিছে যোৰহাটত ইটোৰ পিছত ইটোকৈ নিৰুদ্দেশৰ ঘটনা আহিছে পোহৰলৈ এইবাৰ নিখোজ হৈছে এগৰাকী পঞ্চম শ্ৰেণীৰ ছাত্ৰ ৰহস্যজনকভাৱে নিখোজ হৈ আছে এঘাৰ বছৰীয়া ৰাহুল সিং কলৈ গ'ল ৰাহুল সিং কোনো সুসূত্ৰ নাই পৰিয়ালে বিচাৰি ৰাহুল সিঙক 20 ফেব্ৰুৱাৰী টিউশ্যনৰ পৰা ঘৰলৈ উভতাৰ পথতে যোৰহাটৰ চলিহা লেণ্ডৰ পৰা ৰহস্যজনকভাৱে নিখোজ হৈ আছে পঞ্চম শ্ৰেণীত পঢ়ি থকা ছাত্ৰজন কণমানি ছাত্ৰজনক দুৰ্বৃত্তই অপহৰণ কৰাৰ সন্দেহ কৰিছে পৰিয়ালে নহলে কলৈ যাব ছাত্ৰজন ঘটনা সন্দৰ্ভত যোৰহাট আৰক্ষী থানাত ছাত্ৰজনৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ কিন্তু তিনিটা দিন ধৰি কোনো সুসূত্ৰ লাভ কৰা নাই নিখোজ ছাত্ৰজনৰ টিউশ্যনৰ পৰা ঘৰলৈ উভতাৰ বাটতে এই ছাত্ৰজন নিখোজ হৈছে পৰিয়ালৰ লোকৰ সন্দেহ যে কোনোবাই অপহৰণ কৰিছে শিশুটিক পঞ্চম শ্ৰেণীত পঢ়ি থকা শিশু আমি এই মুহূৰ্তত ফটো এখন দেখুৱাইছো এই শিশুটি 20 ফেব্ৰুৱাৰীৰ পৰা নিখোজ হৈ আছে কলৈ গ'ল শিশুটি পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ লাগিছে টিউশ্যনৰ পৰা টিউশ্যন কৰি ঘৰলৈ উভতাৰ বাটতে হঠাৎ নিখোজ হৈ পৰিল যি ঘৰৰ পৰা ওলাই গৈছিল ঘৰৰ ল'ৰা ঘৰলৈ উভতিয়েই নাহিল পঞ্চম শ্ৰেণীত পঢ়ি থকা শিশু ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কিশোৰ কিশোৰী নিৰুদ্দেশৰ ঘটনা আৰু যোৰহাটত ইটোৰ পিছত সিটোকৈ নিৰুদ্দেশৰ ঘটনা ঘটি আছে এইবাৰ নিখোজ হৈছে এজন পঞ্চম শ্ৰেণীৰ ছাত্ৰ ৰহস্যজনকভাৱে নিখোজ হৈ আছে 11 বছৰীয়া ৰাহুল সিং পৰহি পৰীক্ষা দিব গৈছে তাৰপিছত মইতো কামত গুচি গ'লোঁ তাক লগে নাপালোঁ 11টা বজাত পৰীক্ষা দি আহিলে আহি টিউশ্যন গ'ল 4টা বজাত 4টা বজাত টিউশ্যন দি পৰা আহি এই 6টা বজাৰ পৰা নাইকিয়া আজি আৰু কালি পৰীক্ষা দিবই নাপালে ৰাহুল সিং কিবা সন্দেহ কৰে নেকি সন্দেহটো হৈ আছে এনেতো ওচৰত চবেই মোক ভাল ভাল বুলি কথা পাতে পিছপিনে আৰু মোৰ দুশ্মন আছে নগাঁৱৰ ৰাজীৱ ভৱনৰ অভিমন্যু বধ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনে ক'লে যে মুখ্যমন্ত্ৰীয়ে কয় ৰাতিৰ অন্ধকাৰত আত্মাই কাম কৰে হয়তো তেনে কোনো আত্মাই কাম কৰিছে ৰাজীৱ ভৱনত লগতে ক'লে এই অশৰীৰী আত্মাই প্ৰভাৱশালী লোককে সাধাৰণতে টাৰ্গেট কৰে মুখ্যমন্ত্ৰীয়ে আগতীয়াকৈ ৰিপৰ্ট পাইছে এইবাৰ আমাৰ নিৰ্বাচনৰ ফলাফল ভাল হ'ব সেইবাবে কংগ্ৰেছৰ বিৰুদ্ধে এনে কাৰচাজ চলিছে বুলি তেওঁ মন্তব্য কৰে আৰু চৰকাৰক সমৰ্থন কৰা প্ৰতিজন কংগ্ৰেছ বিধায়কৰ বিৰুদ্ধে অধ্যক্ষক আৰ্জি প্ৰদান কৰিব বুলিও প্ৰকাশ কৰিলে ৰকিবুল হুছেইনে লক্ষণীয়ভাৱে বৃহস্পতিবাৰে নিশা নগাঁৱৰ ৰাজীৱ ভৱনত এখন পষ্টাৰ আঁৰি দিয়া হৈছিলে এই ৰাজীৱ ভৱনত অৰা পষ্টাৰৰ বাতৰি News18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰিত হৈছিল গৌৰৱ গগৈক অভিমন্যু সজোৱা হৈছিলে আৰু ৰকিবুল হুছেইনক কৌৰৱৰ ৰূপত দেখুওৱা হৈছিলে কৌৰৱৰ ৰূপত ৰকিবুল হুছেইনক উপস্থাপন কৰা পষ্টাৰখন সন্দৰ্ভত সাংবাদিকক তীৰ্যক মন্তব্য কৰিছে ৰকিবুল হুছেইনে News18ত সম্প্ৰচাৰিত হোৱা বাতৰি সন্দৰ্ভত কংগ্ৰেছ নেতাগৰাকীয়ে কৰা বিৰূপ মন্তব্যৰ বিৰুদ্ধে মাত মাতিছে নগাঁও প্ৰেছ ক্লাবে সাংবাদিকৰ বিৰুদ্ধে কৰা মন্তব্যক একে মুখে গৰিহণা দিছে নগাঁও প্ৰেছ ক্লাবে আজিকালি আপোনালোকে জানে যে ছ'চিয়েল মিডিয়াৰ যুগ আপোনালোকেও যদি মোবাইল আছে ফেচবুক আছে আজি চাওক যেনেকৈ সেইটো ভাইৰেল হৈছে আৰু এটা খুব ভাইৰেল হৈছে আজি বেচিক ইংলিছ একাডেমি কেয়াৰ তাত এটা ভাইৰেল কৰিছে প্ৰভাৱশালী লোককে সবাই ভয় পায় কিন্তু কেউ শ্ৰদ্ধা কৰে না সেইটোৱে মোৰ উত্তৰ আজি মোক লৈ পেলাই যিদৰে আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ বা বাতৰি চলিছে এই কথা বতৰাবিলাকে মোক পতিয়ন নিদিয়াইছে যে কিবা এটাতো অকণমান ৰাইজে মোক ভাল পায় নহ'লেনো এনেকৈ ৰাতিৰ আন্ধাৰত এই কোনে লগাইছে কি কৰিছে এই কথাখিনি নিশ্চয়কৈ মই অকণমান অনুসন্ধান কৰিব লাগিব উকিলৰ লগতো কথা পাতিম মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে নহয় আত্মাবিহীনবিলাক তেওঁ কংগ্ৰেছত আছে কোনোবা যদি আত্মাই কাম কৰি থাকে তেতিয়াতো আৰু আপোনাৰ বুজিব লাগিব যে আত্মাত কাম কৰা মানুহবিলাকে দিনত আহি পেলাই ক'ব নোৱাৰে আমি দিনৰ পোহৰত এনেধৰণে আহি কৈছোঁ নিশাৰ পোহৰত হেনো আত্মাই কাম কৰে আৰু ৰকিবুল হুছেইনে সেই যুক্তি দাঙি ধৰিছে আৰু এই যি পষ্টাৰ অঁৰা হৈছিলে তাত ৰকিবুল হুছেইনক কৌৰৱৰ সৈতে দেখুওৱা হৈছিলে অভিমন্যু বধৰ এখন তাত পষ্টাৰ আঁৰি দিয়া হৈছিলে News18ত সম্প্ৰচাৰিত হৈছিলে এই বাতৰি আৰু গৌৰৱ গগৈক অভিমন্যু ৰকিবুল হুছেইনক কৌৰৱৰ ৰূপত উপস্থাপন কৰে এই বাতৰি কেৱল News18ত উত্থাপন হোৱাৰ পিছত প্ৰতিক্ৰিয়া এই ধৰণে দিছে নগাঁৱৰ ৰাজীৱ ভৱনত এই পষ্টাৰিং সন্দৰ্ভত News18ত
সম্প্ৰচাৰিত হোৱা বাতৰি সন্দৰ্ভত কংগ্ৰেছ নেতাগৰাকীয়ে কৰা বিৰূপ মন্তব্যৰ বিৰুদ্ধে কিন্তু মাত মাতিছে নগাঁও প্ৰেছ ক্লাবে। সাংবাদিকৰ বিৰুদ্ধে কৰা মন্তব্যক একেমুখে গৰিহণা দিছে নগাঁও প্ৰেছ ক্লাবে। আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ নগাঁৱৰ পৰা আমাৰ সতীৰ্থ নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছো। নীলোৎপল, প্ৰতিক্ৰিয়া দিছে আৰু সাংবাদিকক লক্ষ্য কৰি উদ্দেশ্যি যিধৰণৰ মন্তব্য কৰিলে তাৰ পিছতে প্ৰতিক্ৰিয়া দেখা গৈছে নগাঁও প্ৰেছ ক্লাবৰ। নিশ্চয় গীতাশ্রী, আজি রকিবুল হুসেন ডাঙরিয়ায় যি ধরনের মন্তব্য করলে, দুগৰাকী সাংবাদিকৰ বিশেষকৈ নাম ললে, নিউজ এইটিনত বাতৰিটো সম্প্ৰচাৰ হোৱাৰ সময়ত আমি দুজন সাংবাদিকে আমি কেনেকৈ খবৰ পালো, আৰু এগৰাকী অজিত কুমাৰ শইকীয়া নগাঁও প্ৰেছ ক্লাবৰ সাধাৰণ সম্পাদক, তেওঁ এই দুগৰাকীৰ নাম ললে, কিন্তু সেই সময়ত বাতৰি সম্প্ৰচাৰ কৰিবলৈ কেইবাগৰাকীও সাংবাদিক সেই স্থানত উপস্থিত আছিলে, কিন্তু উদ্দেশ্যপণ্ডিতভাৱে দুগৰাকী সাংবাদিকক টাৰ্গেট কৰিলে বিষয়টোক, কিন্তু গৰিহণা দিছে নগাঁও প্ৰেছ ক্লাবে। ৰকিবুল হুসেনে পূৰ্বতে যেতিয়া প্ৰভাৱশালী মন্ত্ৰী আছিলে তেতিয়া যথেষ্ট সাংবাদিকৰ বিৰুদ্ধে তেওঁ যি পায় তেওঁক এটা সময়ত কেছ মন্ত্ৰীৰ নামেৰে জনাইছিলে। তেওঁৰ নামতে কেছ মন্ত্ৰী আছিলে, তেওঁৰ বিৰুদ্ধে কোনোবা বাতৰি কৰিলে তেওঁৰ ওপৰত মাননি কেছ দিয়ে, আৰক্ষীক লগাই দিয়ে। এতিয়া তেওঁ প্ৰভাৱহীন, তেওঁৰ প্ৰভাৱ শূন্য, তেওঁৰ প্ৰভাৱ নাইকিয়া, যাৰ বাবে তেওঁ এনেধৰণৰ মন্তব্য কৰিছে, আৰু অতিকৈ লজ্জাজনক এগৰাকী জনপ্ৰতিনিধিৰ বাবে। আমাৰ লগত নগাঁও প্ৰেছ ক্লাবৰ উপসভাপতি তপন কুমাৰ বৰা আছে, আমি আপোনাৰ বাবে চেষ্টা কৰিম, যি সাংবাদিকৰ বিৰুদ্ধে যিধৰণৰ মন্তব্য কৰিছে আজি পবিত্ৰ বিধানসভাৰ মজিয়াত, আপুনি কি কব? হয়, নিশ্চিত ৰূপত অতি একে গৰিহণাৰ যোগ্য বুলি ক'ব লাগিব। আমি নগাঁও প্ৰেছ ক্লাবে এই সম্পৰ্ক যি আক্ৰোশমূলকভাৱে দুজন সাংবাদিকক টাৰ্গেট কৰি লৈছে তাক আমি নগাঁও প্ৰেছ ক্লাবে পুনৰতে গৰিহণা দিছোঁ। আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে সাংবাদিকে খবৰ পাইছে, লগে লগে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছে, বাতৰি প্ৰচাৰ কৰিছে, সেইটো কেতিয়াও দুখনীয় হ'ব নোৱাৰে। আৰু এয়ে প্ৰথম ঘটনা নহয়, নগাঁও ৰাজীৱ ভৱনত, নগাঁও জিলা কংগ্ৰেছৰ কাৰ্যালয়ত এইবাৰে প্ৰথম এনেদৰে পোষ্টাৰিং হোৱা নাই। ইয়াৰ পূৰ্বেও আমি দেখিছিলোঁ যে ৰকিবুল হুছেইনৰ যি বেনাৰ আছিল, যি তাত ডাঙৰ ডাঙৰ হৰ্ডিং আছিল, তাত কলা চিয়াহী সানি দিছিল একাংশই। তাৰপিছতে আকৌ নিশাৰ ভাগত প্ৰদ্যুৎ বৰদলৈ, যিজন সাংসদ, তেওঁ কলা চিয়াহী সানি দিছিল। এই সন্দৰ্ভতো বাতৰি সম্প্ৰচাৰ হৈছিল, আমি বাতৰি খবৰ পাইছোঁ, গতিকে সকলো গৈছিলোঁ, আমিও গৈছোঁ, গতিকে আমি বাতৰি সংগ্ৰহ কৰি পেলাই তাত বাতৰি প্ৰকাশ কৰিছোঁ। সেয়া কেতিয়াও এনেধৰণে আক্ৰোশমূলকভাৱে দুজন সাংবাদিকক টাৰ্গেট কৰি লৈ পেলাই নগাঁও জিলা কংগ্ৰেছৰ ভিতৰত প্ৰাৰ্থিত্বক লৈ যেনে সংঘাত হৈ আছে, সেই সংঘাতক তল পেলাবলৈ যোৱাটো অতি একে নিকৃষ্ট কাণ্ড বুলি মই ক'ব বিচাৰিছোঁ। আৰু এয়া আমি নগাঁও প্ৰেছ ক্লাবৰ ফালৰ পৰা গৰিহণা দিছোঁ। পৰৱৰ্তী সময়ত এনেধৰণে যদি আক্ৰোশমূলকভাৱে, উদ্দেশ্যপ্ৰণোদিতভাৱে আমাৰ নগাঁৱৰ সাংবাদিকক টাৰ্গেট কৰি লয়, তেতিয়াহ'লে আমি নগাঁও প্ৰেছ ক্লাবে কিন্তু ইয়াৰ বিৰুদ্ধে মুকলিকৈ প্ৰতিবাদ কৰিবলৈ আমি ৰাজপথলৈ ওলাই আহিম, আৰু এনেধৰণৰ মন্তব্য দিয়াৰ পৰা বিৰত থাকিবলৈ আমি কংগ্ৰেছ নেতাজনক আমি নগাঁও প্ৰেছ ক্লাবৰ ফালৰ পৰা সকীয়াই দিছোঁ। নিশ্চয়কৈ, নগাঁও প্ৰেছ ক্লাবৰ সাধাৰণ সম্পাদক অজিত কুমাৰ শইকীয়া, তেওঁ নিশা বাতৰি সম্প্ৰচাৰ কৰিবলৈ গৈছিলে, এতিয়া ৰকিবুল হুছেইনে তেওঁৰ বিৰুদ্ধে হোৱা বাতৰি ৰখাবলৈ এটা উপায় লৈছে যে তেওঁৰ বিৰুদ্ধে বাতৰি কৰিলে তেওঁ সংবাদ মাধ্যমত তেওঁ মন্তব্য কৰি তেওঁ দুখ দিব, এনেদৰে ভয় ভাবুকি খুৱাব, নহয় জানো? তেনেকুৱা নিশ্চয়কৈ আমি আচলতে অতি লাজ পাইছোঁ। আচলতে এগৰাকী তেওঁ সন্মানীয় বিৰোধী দলৰ উপদলপতি আৰু সেইগৰাকী কংগ্ৰেছৰ জ্যেষ্ঠ নেতা, তেওঁৰ মুখত এনেধৰণৰ আচলতে মন্তব্য শোভা নাপায়। কালি মোৰ নামটো লৈছে, লগতে আপোনাৰ নামটো লৈছে, কিন্তু আমি 10 একেলগে গৈছিলোঁ আৰু একেলগে আমি বাতৰিটো ব্ৰেক কৰিছিলোঁ, 1-2 ইফালে সিফালে কেইবাটাও চেনেলত নিশাই বাতৰিটো ব্ৰেক কৰা হৈছে। আৰু অতি মানে আশ্চৰ্য প্ৰকাশ কৰিছোঁ যে দুজন সাংবাদিকক টাৰ্গেট কৰি, আৰু আচলতে আপুনিয়ে বা ময়ে বিভিন্ন সময়ত আমি ৰকিবুল হুছেইন যেতিয়া শাসকৰ পক্ষতো আছিলে, সেই মুহূৰ্ততো তেওঁ কুকৃতিসমূহ আমি স্পষ্টভাৱে উদঙাই দিছিলোঁ, আৰু সেয়া নগাঁওবাসী ৰাইজ প্ৰতিগৰাকী অৱগত। কিন্তু হয়তো তেওঁ পুৰণি যি আক্ৰোশ, সেই আক্ৰোশ পূৰাবৰ কাৰণে এনে মন্তব্য কৰিছে বুলি আমি ধৰি লৈছোঁ। আৰু ইতিমধ্যে নগাঁও প্ৰেছ ক্লাবৰ উপসভাপতিয়ে গোটেই কথাখিনি কৈছে, যদি ভৱিষ্যতে অনাগত দিনত যদি তেনে মন্তব্য পুনৰ কৰে তেনেহ'লে আমি নগাঁও প্ৰেছ ক্লাবৰ ফালৰ পৰা জংগী আন্দোলন গঢ়ি তুলিম। নিশ্চয়, বনমন্ত্ৰী থকা সময়ছোৱাত ৰকিবুল হুছেইনে গড় হত্যাৰ অভিলেখ কৰিছিলে। গড় হত্যা যদি কোন বনমন্ত্ৰীৰ দিনত আটাইতকৈ বেছি হৈছে, যদি প্ৰশ্ন কৰা হয় অনাগত সময়ত যদি বুৰঞ্জীত, তেনেহ'লে কিন্তু ৰকিবুল হুছেইনৰ নাম লিপিবদ্ধ হ'ব যে কোনজন অসমৰ বনমন্ত্ৰীৰ দিনত সৰ্বাধিক গড় হত্যা হৈছিলে, সেইজন হৈছে ৰকিবুল হুছেইন। আৰু সেই বাতৰিসমূহ যে আমি সম্প্ৰচাৰ কৰিছিলোঁ তাৰ কিন্তু আক্ৰোশ এতিয়াও পাহৰা নাই ৰকিবুল হুছেইনে। আমাৰ লগত নিৰঞ্জন আছে, নিৰঞ্জন কি ক'ব আপুনি? নহয়, যেতিয়াই ৰাজনীতিৰ দিশটো তললৈ গৈছে, ৰকিবুল হুছেইন যেতিয়াই ৰাজনৈতিকভাৱে অসফল হোৱা যেন পাইছে, তেতিয়া আবুল তাবুল বকা আৰম্ভ কৰিছে। আৰু লাষ্ট পৰ্যায়ত কি হৈছে, সাংবাদিকৰ ওপৰত তেখেতে এতিয়া সাংবাদিকৰ কথা কৈ যিকোনো কথাৰে তেওঁ মানে সংবাদ মাধ্যমৰ আগত থাকিব খুজিছে। নীলোৎপল, এই ধৰণে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বাতৰি সম্প্ৰচাৰক লৈ যি বিৰূপ মন্তব্য কৰিলে, বা ৰকিবুল হুছেইনে সদনৰ মজিয়াত যি ধৰণৰ মন্তব্য কৰিলে তাৰপিছতে এই ধৰণৰ প্ৰতিক্ৰিয়া আচলতে দেখা গৈছে। আমি এই মুহূৰ্তত আপোনাৰ পৰা বিদায় লৈছো।
নীলোৎপল পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হম। বাতৰি সন্দৰ্ভত আচলতে নগাঁৱত এই ধৰণৰ যি এক ৰাজীৱ ভৱনত যি এক পোষ্টাৰ আঁৰি দিয়া হৈছিলে ৰকীৰ এয়া অভিমন্যু বধ বুলি এই ধৰণৰ কিছু তাত লিখি দিয়া হৈছিলে আৰু এইখন পোষ্টাৰ তাত কোনে আঁৰিলে এই পোষ্টাৰ সন্দৰ্ভত বাতৰি সম্প্ৰচাৰিত হোৱা এই গোটেই বাতৰি সন্দৰ্ভত কংগ্ৰেছ নেতাগৰাকীয়ে কৰা বিৰূপ মন্তব্যৰ বিৰুদ্ধে এতিয়া প্ৰেছ ক্লাবে যথেষ্ট সোচা হৈ পৰা দেখা গৈছে। নগাঁও প্ৰেছ ক্লাবে ইতিমধ্যে খুব সমালোচনা কৰিছে আৰু সাংবাদিকৰ বিৰুদ্ধে কৰা এই মন্তব্যক একেমুখে গৰিহণা দিছে নগাঁও প্ৰেছ ক্লাবে। আৰু ডিজি বৰুৱা মেমৰিয়েল মিডিয়া টি টুৱেণ্টি টুৰ্ণামেণ্টৰ নিউজ এইটিনৰ দুৰ্দান্ত প্ৰদৰ্শন। মিডিয়া টি টুৱেণ্টিৰ প্ৰথমখন খেলতে নিউজ এইটিনৰ বৃহৎ জয় সাব্যস্ত। এন বি নিউজৰ বিৰুদ্ধে 7 উইকেটত জয়ী হৈছে নিউজ এইটিন আৰু প্ৰথমে বেট ধৰি 10 উইকেটত 107 ৰাণ সংগ্ৰহ কৰিছিল এন বি নিউজে। 108 ৰাণৰ লক্ষ্যৰে ক্ৰিজত নমা টীম নিউজ এইটিন অসম নৰ্থ ইষ্টে 13.3 অভাৰতে উপনীত হয় নিৰ্ধাৰিত লক্ষ্য। নিউজ এইটিনৰ বিভান কলিতাই লাভ কৰিছে 13টা মেচৰ খিতাপ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। এন ডি এ অৰ্থাৎ বিজেপিৰ নেতৃত্বত যি শাসকীয় পক্ষ আছে যিসমূহ ৰাজনৈতিক দল আছে সেইসমূহৰ ভিতৰত অসমত আছে অসম গণ পৰিষদ আৰু আন এক আঞ্চলিক দল ইউ পি পি এল। এতিয়া বৰপেটা লোকসভা সমষ্টিটোত এইবেলি শাসকীয় বিজেপিয়ে মিত্ৰ দল অসম গণ পৰিষদক এৰি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অসম গণ পৰিষদৰ তৰফৰ পৰা এইবেলি কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰিব সেই লৈ দলৰ মজিয়াত চিন্তা চৰ্চা চলি আছে। তাৰ মাজতে আমাৰ হাতত শেহতীয়াকৈ যি তথ্য আহিছে যে ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাসক এইবেলি এই বৰপেটা সমষ্টিটোত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে বিশেষভাৱে প্ৰস্তুত চলাইছে। তাৰ লগতে চাৰিবাৰকৈ অসম গণ পৰিষদৰ বিধায়ক হোৱা ভূপেন ৰায়কো এইবেলি দীপক দাসক যদি নিদিয়ে তেতিয়াহ'লে ভূপেন ৰায়ক বৰপেটা সমষ্টিত প্ৰক্ষেপ কৰাৰ বাবে চিন্তা চৰ্চা অসম গণ পৰিষদে কৰিছে বুলি খবৰ আহিছে। ইয়াৰ বিপৰীতে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত যি 15টা ৰাজনৈতিক দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনক এইবেলি শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে যি কঁকালত টঙালী বান্ধিছে কিন্তু সেই টঙালী কিমান দূৰলৈকে থাকিব কিমান দিনলৈকে থাকিব সেইটো চৰ্চাৰ বিষয় হৈ পৰিছে। কিয়নো বিৰোধী ঐক্যমঞ্চত ভাঙোনৰ সৃষ্টি হৈছে। খুট তেওঁলোকৰ বিৰোধী ঐক্যমঞ্চৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ আভ্যন্তৰতে বিদ্ৰোহৰ সূচনা হৈছে। দুজন বিধায়কে শেহতীয়াকৈ চৰকাৰ পক্ষক সমৰ্থন জনাইছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন জনাইছে আৰু আন 3-4গৰাকী সংখ্যালঘু বিধায়কেও শাসকীয় পক্ষলৈ যোৱাৰ বাবে মন মেলিছে বা যুঁজ আচলাইছে। এনে প্ৰেক্ষাপটত বিৰোধী ঐক্যমঞ্চৰ মাজত আসন বুজাবুজিক লৈও কেতবোৰ আখোৱা ৰৈ গৈছে বা খামখিয়ালিৰ সূচনা হৈছে। এনে প্ৰেক্ষাপটত যদিও তেওঁলোকৰ মাজত খামখিয়ালি চলি আছে তথাপিও এইবুলি কংগ্ৰেছৰ তৰফৰ পৰা এই বৰপেটা সমষ্টিটোত চি পি আই এমক এৰি দিয়াৰ বাবে আগবাঢ়িছে আৰু সেই হিচাপত চি পি আই এমৰ তৰফৰ পৰা এই বৰপেটা সমষ্টিটোৰ এইবেলি লোকসভা সমষ্টিত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে সৰভোগ সমষ্টিৰ বিধানসভা সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰক চি পি আই এমে এইবেলি তাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু সেই হিচাপত মনোৰঞ্জন তালুকদাৰে বৰপেটা লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ অভিযান বা ৰাইজৰ ওচৰলৈ যোৱা প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে। কিন্তু আনুষ্ঠানিকভাৱে এতিয়াও চি পি আই এমৰ তৰফৰ পৰা মনোৰঞ্জন তালুকদাৰকে যে দিব সেইটো স্পষ্ট হোৱা নাই বা ঘোষণা কৰা নাই কিন্তু মনোৰঞ্জন তালুকদাৰক এই কথা কোৱা হৈছে দলৰ তৰফৰ পৰা যে তেওঁ এইবেলি বৰপেটা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে। 10টা বিধানসভা সমষ্টি আছে তাৰ ভিতৰত আছে অভয়াপুৰী সমষ্টি বঙাইগাঁও সমষ্টি ভৱানীপুৰ চৰভোগ সমষ্টি বৰপেটা পাকেটবাৰী তাৰপিছত বজালী হাজো শুৱালকুছি বৰক্ষেত্ৰী নলবাৰী আৰু টিহু এই বিধানসভা সমষ্টিৰ অধীনস্থ এই বৃহত্তৰ এই লোকসভা সমষ্টিটোত এইবেলি শাসকীয় পক্ষৰ তৰফৰ পৰা মিত্ৰ দল অসম গণ পৰিষদক যদি এৰি দিয়া যায় তেতিয়াহ'লে যদি মনোৰঞ্জন তালুকদাৰক বিৰোধী পক্ষৰ তৰফৰ পৰা চি পি আই এমক দিয়া যায় তেতিয়াহ'লে এ জি পিৰ যদি 4বাৰৰ বিধায়ক ভূপেন ৰায়ক দিয়া হয় তেতিয়াহ'লে এই দুয়োগৰাকীৰ মাজতে পূৰ্ণ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে। যদিওবা অসম গণ পৰিষদৰ তৰফৰ পৰা ভূপেন ৰায়কে দিব নে
প্ৰাক্তন সাংসদ প্ৰাক্তন মন্ত্ৰী কুমাৰ দীপক দাসক প্ৰদান কৰা হ'ব সেইটো এতিয়ালৈকে স্পষ্ট হোৱা নাই। বৰপেটা লোকসভা কেন্দ্ৰিক এই কথা বাৰ্তাসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰাৰ লগতে এই লোকসভা সমষ্টিটোত বিগত সময়ছোৱাৰ কেতবোৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ। দীৰ্ঘদিন ধৰি এই সমষ্টিটো কংগ্ৰেছে দখল কৰি আছিল। তাৰ হিচাপত 1952ৰ যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কংগ্ৰেছ জয়ী হৈছিল। বেলিৰাম দাস লোকসভা সমষ্টিটোলৈকে নিৰ্বাচিত হৈ গৈছিল। পৰৱৰ্তী নিৰ্বাচন 1962ত ৰেণুকা দেৱী বৰকটকী এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে। তাৰ পাছত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে 1967 আৰু 1971ৰ নিৰ্বাচনত ফখৰুদ্দিন আলী আহমেদে সেই সমষ্টিৰ পৰা জয়ী হৈ লোকসভাত মজিয়ালৈকে গৈছিল। ইয়াৰ পাছৰ দুটা নিৰ্বাচন 1977 আৰু 1980ত ইছমাইল হুছেইন খান এই সমষ্টিৰ পৰা জয়ী হৈ গৈছিল, কিন্তু তাৰ পৰৱৰ্তী নিৰ্বাচনত CPIMৰ দখললৈকে গৈছিল। 1991 আৰু 1996 এই দুয়োটা নিৰ্বাচনত উদ্ধৱ বৰ্মনে CPIMৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰি সেই নিৰ্বাচনত জয়ী হৈ গৈছিল আৰু দুবাৰকৈ লোকসভা মজিয়ালৈকে যাবলৈ সক্ষম হৈছিল। পৰৱৰ্তী নিৰ্বাচন 1998, 1999 আৰু 2004 এই তিনিওটা নিৰ্বাচনত AF গোলাম আছমানী কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী লোকসভালৈকে নিৰ্বাচিত হৈ যাবলৈ সক্ষম হৈছিল এইটো বৰপেটা সমষ্টিৰ পৰা। তাৰ পৰৱৰ্তী নিৰ্বাচন 2009ত ইছমাইল হুছেইনে কংগ্ৰেছৰ হৈ গুৱাহাটী মহানগৰীত ক্ৰমাৎ বৃদ্ধি হৈছে হিট এণ্ড ৰাণৰ ঘটনাবোৰ। বেটকুচিৰ ISPTৰ কাৰ্যালয়ৰ সমীপত দ্ৰুতবেগী বাহনে মহতিয়াই থৈ গ'ল এজনক। অচিনাক্ত বাহনৰ খুন্দাত থিতাতে মৃত্যু ঘটিছে সুমিত বড়ো নামৰ লোকজনৰ। মৃত সুমিত বড়োৰ ঘৰ হৈছে বৰপেটাত। কৰ্মসূত্ৰে বহু বছৰ গুৱাহাটীতে বসবাস কৰিছিল লোকজনে। ঘটনাস্থলীত গড়চুক আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি নিশাই প্ৰেৰণ কৰিছিল GMCHলৈ। উল্লেখযোগ্য যে নিশাৰ মহানগৰীত ধাৰাবাহিকভাৱে সংঘটিত হৈছে পথ দুৰ্ঘটনাবোৰ আৰু সুৰাপাই চালকৰ অটপালি দৌৰাত্ম বাঢ়িছে, যাৰ ফলত কেইবাজনেও প্ৰাণ হেৰুওৱাৰ লগতে ঘূনীয়া হৈছে বহুজন। কিন্তু ইমানৰ পিছতো নিশাৰ মহানগৰীত সুৰাপাই তথা উদণ্ড চালকক নাকি লগাবলৈ কোনো ধৰণৰ তালাচী তথা বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই যান বাহন আৰক্ষী তথা পৰিবহণ বিভাগে। এইবাৰ কবলৈ লৈছো হিতাধিকাৰী ৰাজনীতিৰ কথা। লোকসভা নিৰ্বাচন সন্মুখত লোকসভা নিৰ্বাচনক লৈ বিজেপিৰ হিতাধিকাৰী ৰাজনীতি। ভোট যুদ্ধত হিতাধিকাৰীক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ সাজু হৈছে গেৰুৱা বাহিনী। লোকসভা নিৰ্বাচনক লৈ অসম বিজেপিয়ে গঠন কৰিছে লোকসভা হিতাধিকাৰী সন্মিলন কমিটি। 14গৰাকী আহ্বায়ক, 14গৰাকী সহকাৰী আহ্বায়ক আৰু 14গৰাকী সদস্যৰে গঠন কৰা হৈছে এই বিশেষ কমিটিখন। হিতাধিকাৰী সন্মিলন এই 25 ফেব্ৰুৱাৰীত বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ব। সন্মিলন হিতাধিকাৰী সন্মিলন কমিটিৰ কৰ্মশালা আছে আৰু এই অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, লগতে থাকিব ৰাজ্যিক বিজেপিৰ নেতৃত্ব। আৰু বিজেপিৰ লোকসভা হিতাধিকাৰী সন্মিলন কমিটিক তীব্ৰ সমালোচনা কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। এটা অদ্ভুত প্ৰক্ৰিয়া, মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলো আমাৰ হিতাধিকাৰী বুলি কোৱাৰ পিছত শিক্ষকসকলৰ কাৰণে তেতিয়াহ'লে এটা নিয়ম আছিলে যে তেওঁলোকে ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰে। তেতিয়াহ'লে এনেকুৱা কৰাৰ পিছত আমি ভাবোঁ অসমৰ বহুত আইন সংশোধন কৰিব লাগিব আৰু গণতন্ত্ৰ ধ্বংস কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে ইয়াৰ অৰ্থ। কাৰণ যদি চৰকাৰৰ কাম কৰাৰ বিনিময়ত, সেৱা দিয়াৰ বিনিময়ত যদি যিসকলে মাননি পায় তেখেতসকলক যদি এনেকৈ হিতাধিকাৰী বনায় তেতিয়াহ'লে দেশত আৰু একো নাথাকিব, আমিও দৰমহা পাওঁ, আমিও হিতাধিকাৰী বুলি ক'ব লাগিব। সেই গতিকে আইন সংশোধন কৰিব লাগিব আৰু এটা ভৱিষ্যত অন্ধকাৰ দিশত গৈ আছে, তাৰে এইবিলাক পূৰ্বানুমান। বিজেপিৰ লোকসভা হিতাধিকাৰী সন্মিলন কমিটিক সমালোচনা কৰাৰ পিছতে দেৱব্ৰত শইকীয়াৰ প্ৰত্যুত্তৰ বিজেপি বিধায়ক দিগন্ত কলিতাৰ। দেৱব্ৰত শইকীয়াৰ একো স্থিতিয়েই নাই বুলি কটাক্ষ বিজেপিৰ বিধায়কজনৰ। লাভাৰ্থী সন্মিলনৰ এই চিন্তা চৰ্চা প্ৰধানমন্ত্ৰী আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিছে, পাৰ্টীয়ে কৰিছে। আমি আশা কৰিছোঁ আমি কৰা কামখিনি ৰাইজৰ মাজলৈ লৈ যোৱাৰ প্ৰচাৰ আৰু প্ৰসাৰ, কাৰণ লাভাৰ্থী সন্মিলনত আছে কিছু সংখ্যক লাভাৰ্থীয়ে পাব, কিন্তু ৰাইজে গম পাব লাগিব যে আমি ৰাইজৰ কাম কৰিছোঁ। সেইকাৰণে এই লাভাৰ্থী সন্মিলনত আমি সকলো বিধায়ক কাৰ্যকৰ্তাই সহযোগ কৰিম আৰু নিৰ্বাচনটো আছেই, কিন্তু লাভাৰ্থী সন্মিলনখন এটা গতানুগতিক প্ৰক্ৰিয়া আৰু যিহেতু নিৰ্বাচন এতিয়া আছে আমি অকণমান তাৰ সুবিধাও ল'ম। এতিয়া দেৱব্ৰত শইকীয়াৰ অৱস্থা এনেকুৱা হৈছে, তেওঁ লোকসভাই খেলিব নে বিধানসভাই খেলিব নে কি খেলিব তেওঁ নিজৰে একো অৱস্থা নাই।
আজি মাকৰ ষ্টেটমেণ্ট ল'বলগীয়া হৈছে। তাৰমানে তেওঁক অসমৰ ৰাইজে আৰু নাজিৰা ৰাইজে বিশ্বাস কৰা নাই। মোৰ বেয়া লাগিছে যে সেই মোৰ শ্ৰদ্ধাৰ হেমপ্ৰভা বাইদেউক এই বয়সত ব্যৱহাৰ কৰিছে। এই ৰাজনীতি কৰা ব্যক্তিসকলৰ মন্তব্যত আমি কথা নকওঁ, কাৰণ তেখেতসকলৰ নিজৰ স্থিতিয়ে নাই। যাৰ নিজৰ স্থিতি নাই তেওঁলোকৰ ওপৰত আমি টিপ্পনী দিলাম নাই। ভৰ্তনৰ অহাবাৰ ইলেকশ্যন খেলিব পৰা পৰিৱেশ আছে নে সেইটো ভৰ্তন ঠিক কৰাৰ কথা। গৌৰৱ গগৈটো মই আপোনাক ক'লোঁ, গৌৰৱ গগৈ কালি এটা ভাল কথা কৈছে যে পদুম ফুলটো ভাল বুলি কৈছে। তেওঁৰ মুখেদি যে পদুম ফুল শব্দটো ওলাইছে, আৰু বুলড'জাৰ, তেওঁতো ইংলেণ্ডত থকা মানুহটো, সেইকাৰণে তেওঁ বুলড'জাৰ বা এনেকুৱা ইংলিছ ইংলিছ শব্দবিলাক ক'ব। আমিতো ভাই গাঁৱৰ অসমীয়া মানুহ, আমি গাঁৱৰ চিধা মানুহ, আমি যে খেতিয়কৰ কথা ক'ম, তেওঁ বুলড'জাৰৰ কথা ক'ব, এইটোৱে পাৰ্থক্য। আৰু ফালে কংগ্ৰেছক তীব্ৰ সমালোচনা, লখিমপুৰৰ বিজেপি বিধায়ক মানৱ ডেকা আৰু বিগত পাঁচ বছৰ মোদী ডাঙৰীয়াৰ যি চৰকাৰ, এই চৰকাৰৰ বিভিন্ন আঁচনিসমূহ ৰাইজে ইয়াৰ যি সুফল পাইছে তাক আমি আকৌ ৰাইজৰ মাজত লৈ যাব লাগিব। আৰু সেই নিমিত্তে বিভিন্ন চৰকাৰী আঁচনি অন্তৰ্ভুক্ত হোৱা ব্যক্তিসকলক বা পৰিয়ালবিলাকক আমি তেওঁলোকৰ লগত জনসংযোগ কৰিম আৰু তেওঁলোকক ভৱিষ্যতেও এই চৰকাৰে ল'বলগীয়া বিভিন্ন আঁচনিৰ বিষয়ে অৱগত কৰিম, যাতে তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰে আৰু মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হোৱাত সহায় কৰে। অসম বিধানসভাৰ ইতিহাসৰ প্ৰথমবাৰৰ বাবে সংকল্প প্ৰস্তাৱক লৈ হ'ল ভোটিং। বিধায়ক অখিল গগৈয়ে কৃষিভূমিত বাৰ মাহে জলসিঞ্চনৰ ব্যৱস্থা কৰাৰ সংকল্প প্ৰস্তাৱ আনে। অৱশ্যে ভোটিঙৰ জৰিয়তে অখিল গগৈৰ সংকল্প প্ৰস্তাৱ নাকচ হয়। অখিল গগৈৰ প্ৰস্তাৱৰ সপক্ষে 30টা ভোট, বিপক্ষে 39টা ভোট পৰে। ইতিহাসত প্ৰথমবাৰ ইয়াত বিধানসভাৰ ইতিহাসত পোন প্ৰথমবাৰলৈ সংকল্প প্ৰস্তাৱক লৈ হৈছে ভোট বা ভোটিং গ্ৰহণ হ'ল, আজি ভোট গ্ৰহণ হ'ল। শ্ৰদ্ধেয় অধ্যক্ষ মহোদয়, মই আজি বিধানসভাত এটা সংকল্প প্ৰস্তাৱ আনিছোঁ। সংকল্প প্ৰস্তাৱটো হ'ল জলসিঞ্চনৰ অভাৱত অসমৰ বহু কৃষিভূমিত এতিয়াও বছৰত কেৱল এবাৰ খেতি কৰি অৱশিষ্ট সময়খিনিৰ বাবে পথাৰবোৰ পেলাই থোৱা হয়। কেৱল প্ৰাকৃতিক বৰষুণৰ ওপৰতে নিৰ্ভৰ কৰি ৰাজ্যখনৰ গৰিষ্ঠ সংখ্যক কৃষকে এতিয়াও কৃষিভূমিত খেতি কৰে, কিন্তু কেতিয়াবা অতিবৃষ্টি বা বানপানী আৰু কেতিয়াবা অনাবৃষ্টি বা খৰাঙৰ বাবে কোনো কৃষিভূমিত বছৰত এবাৰো খেতি কৰাটো সম্ভৱ হৈ নুঠে। ফলত ৰাজ্যখনত কৃষিৰ উৎপাদনশীলতা আশা কৰা ধৰণে নহয়। একৈশ শতিকাৰ আধুনিক যুগতো আমাৰ ৰাজ্যখনত কেতিয়াবা বৰষুণ বিচাৰি কৃষকে অন্ধবিশ্বাসৰ বলি হৈ ভেকুলীৰ বিয়া পাতে। ৰাজ্যখনৰ সকলো কৃষিভূমিতে জলসিঞ্চনৰ ব্যৱস্থা কৰি প্ৰাকৃতিক বৰষুণৰ ওপৰত কৃষকসকলৰ নিৰ্ভৰতা নাইকিয়া কৰিবলৈ বছৰটোৰ সকলো সময়তে খেতিপথাৰত খেতি কৰিব পৰাকৈ ৰাজ্যখনৰ কৃষকসকলক প্ৰস্তুত কৰিবলৈ আৰু সকলো সময়তে পথাৰত পানী যোগানৰ ধৰি অসমক বছৰটোৰ বাৰ মাহে খেতি কৰা ৰাজ্যৰূপে গঢ়ি তুলিবলৈ অসম বিধানসভাত প্ৰস্তাৱ গ্ৰহণ কৰোঁ আহক। হোটঘোৰাৰ পিছত জুৱাৰীৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈ পৰিছে চৰকাৰ। ৰাজ্যত বন্ধ হ'ব অনলাইন জুৱা, আই পি এল জুৱা বন্ধ কৰিবলৈ কঠোৰ হৈছে চৰকাৰ। অনলাইন জুৱাৰীৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে চৰকাৰ, লৈছে কঠোৰ ব্যৱস্থা, কঠোৰ পদক্ষেপ। অনলাইন জুৱাৰীৰ বিৰুদ্ধে কমপ্লেইন নম্বৰ মুকলি কৰিছে। অনলাইন জুৱাৰীৰ বিৰুদ্ধে 1930 দিব পাৰিব অভিযোগ। অনলাইন জুৱাটো আমাৰ অসমত নিষিদ্ধ, সেই নিষিদ্ধ এটা ব্যৱস্থা লৈ মানুহক জুৰুলা কৰাটো আমি কোনোপধ্যে মানি ল'ব নোৱাৰোঁ। তাৰ বিৰুদ্ধেও আমি তীব্ৰভাৱে অভিযান চলাম বুলি সদনক আশ্বস্ত কৰিছোঁ। আৰু এই যিটো পাৰ্টিকুলাৰ আমাৰ মিছামাৰীৰ অনলাইন জুৱাৰ ব্যাপক প্ৰয়োভৰ এই কেছটোৰ বিষয়ে মই আপোনাক জনাব বিচাৰিছোঁ। সন্মানীয় অধ্যক্ষ ডাঙৰীয়া, শোণিতপুৰ জিলা আৰক্ষীয়ে নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰু কেছ নাম্বাৰটো হৈছে মিছামাৰী পি এছ কেছ নাম্বাৰ 11/2004।